হাই ফ্ৰেণ্ড, পূজা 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 বুলি কওঁতে কওঁতে পূজা গ'লেই আৰু পূজা ভালকৈ চোৱাও নহ'ল। গ'লোঁ অষ্টমী দিনাখন এদিন, তাৰপিছত পূজা চোৱাও নহ'ল। আপোনালোকে এবাৰ চায়ে নাই নাজানো নহয়। তাৰপিছত আজি দশমীয়ে হ'ল, দশমী দিনাখনো বাৰু দেৱী উটুৱাই এপাক চাবলৈ যাওঁ। আহক আপোনালোকো লৈ যাওঁ যদি আপোনালোক যোৱা নাই পূজা চাবলৈ। আমাৰ নগাঁৱত দেৱী উটুৱা চাওঁগৈ, আহক। এয়া আমাৰ নগাঁও টাইগাৰৰ দৃশ্য চাওক, দেৱী উটুৱাৰ। তাৰপিছত আমি নগাঁও টাউনৰ দৃশ্য দেখুৱাম। আহিছে এয়া চাওক নগাঁৱৰ টাউনৰ দৃশ্য। অসংখ্য হাজাৰ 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 মানুহ দেখিছে। কৰোণাৰ মাজতো হাজাৰ হাজাৰ মানুহ। চাওক আপোনালোকে নগাঁও টাউনৰ দৃশ্য এইবিলাক। এয়া ঢাক বাজা, কাসর বাজা, উলু দে আর শাখ বাজা, বছর পরে আবার এলো মাঝে। পুজো পুজো গন্ধ নিয়ে, নতুন গানের ছন্দ নিয়ে, শারদিয়ায় খুশিতে মন নাচে। এলো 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 মা দুর্গা মা, আরে এলো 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 মা দুর্গা মা। হে ঢাক বাজা, কাসর বাজা, উলু দে আর শাখ বাজা, বছর পরে আবার এলো মাঝে। পুজো পুজো গন্ধ নিয়ে, নতুন গানের ছন্দ নিয়ে,